সুদীর্ঘ 70 দিন 206 খন সভা আৰু ৰোডশ্ব 80টা ইন্টাৰভিউ নিৰ্বাচনী প্ৰচাৰৰ অভিলেখ ৰচি ধ্যানমগ্ন প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বৃহস্পতিবাৰে লোকসভা নিৰ্বাচনৰ প্ৰচাৰ সামৰি সিধাই কন্যাকুমাৰীলৈ ৰাওনা হল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কন্যাকুমাৰীত ভাৰত মহাসাগৰৰ তীৰত স্বামী বিবেকানন্দ স্মাৰক শৈলত ধ্যানত বহিছে প্ৰধানমন্ত্ৰী বৃহস্পতিবাৰে সন্ধিয়াৰ পৰা ধ্যানমগ্ন হৈছে মোদী একজনৰ সন্ধিয়ালৈ ধ্যানত বহিব প্ৰধানমন্ত্ৰী একেৰাহে 48 ঘণ্টা ধ্যানত বহিব প্ৰধানমন্ত্ৰীগৰাকী নিৰ্বাচনৰ ভীষণ কষ্টকৰ আৰু ব্যস্ত সূচীৰ পিছত দুদিনৰ ধ্যানেৰে সকলো অৱসাদ পাহৰাৰ চেষ্টা প্ৰধানমন্ত্ৰীগৰাকীৰ এক জুনত অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ পিছতে 4 জুনত ঘোষণা হ'ব ফলাফল বিজেপিৰ দাবী তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী হৈ হেট্ৰিক কৰিব নৰেন্দ্ৰ মোদীয়ে তৃতীয়টো কাৰ্যকালৰ বাবে নিজকে সাজু কৰিবলৈ আৰু মানসিকভাৱে চাপমুক্ত আৰু প্ৰশান্ত হৈ থাকিবলৈকে ধ্যানত বহিছে প্ৰধানমন্ত্ৰী শুকুৰবাৰে ধ্যানত বহাৰ আগতে পুৱাই কন্যাকুমাৰীত সূৰ্য নমস্কাৰ কৰি সূৰ্যদেৱক প্ৰাৰ্থনা কৰে মোদীয়ে ৰুদ্ৰাক্ষৰ মালা জপ কৰি আৰু অস্মিতা অঞ্জলিৰে সূৰ্য অৰ্ঘ্য যাচি সূৰ্যদেৱতাক সেৱা জনায় মোদীয়ে ধ্যান মণ্ডপৰ চৌদিশে মালা জপ কৰি মোদীয়ে কৰে পৰিভ্ৰমণ উল্লেখযোগ্য যে কন্যাকুমাৰী সূৰ্যোদয় আৰু সূৰ্যাস্তৰ সময় আৰু সৌন্দৰ্যৰ বাবে বিখ্যাত লগতে এই ঠাইত সম্পৃক্ত হৈ আছে গভীৰ আধ্যাত্মিকতাৰ ভাৱ সাগৰ তীৰৰ ক্ষুদ্ৰ দ্বীপ এটাতে আছে বিবেকানন্দ স্মাৰকশৈলী তিৰুৱন্তপুৰমত উপস্থিত হৈ ভগৱতী অনমন মন্দিৰত আঁঠুলৈ মোদীয়ে এখন ফেৰীৰে বিবেকানন্দ স্মাৰকত উপস্থিত হয় মোদীৰ ধ্যান পৰ্বক লৈ সমগ্ৰ এলেকাটোত 2000ৰো অধিক নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে ইয়াৰ পূৰ্বেও নিৰ্বাচনী প্ৰচাৰ সামৰি 2014 আৰু 2019তো এনেদৰে ধ্যানত বহিছিল মোদী 2019ত মোদীয়ে কেদাৰনাথত ধ্যানত বহিছিল 2014ত শিৱাজীৰ প্ৰতাপগড়ত ধ্যানত বহিছিল মোদী বিজেপি দলে প্ৰধানমন্ত্ৰী মোদীৰ ধ্যান পৰ্বৰ ফটো আৰু ভিডিঅ' শ্বেয়াৰ কৰিছে ছ'চিয়েল মিডিয়াত বিজেপিৰ মতে এই ধ্যান বিজয়ৰ বাবে প্ৰাৰ্থনা ইপিনে কংগ্ৰেছ টি এম চি আৰ জে ডি আদিকে ধৰি বিৰোধী দলসমূহে মোদীৰ এই ধ্যানক পৰোক্ষ প্ৰচাৰ বুলি অভিযোগ কৰিছে 1 জুনত হ'ব অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ ভোটদান আৰু মোদীৰ ধ্যানো চলিব 1 জুনৰ সন্ধিয়ালৈকে মোদীৰ ধ্যানৰ যিকোনো ধৰণৰ প্ৰচাৰেই নিৰ্বাচনী প্ৰচাৰ বুলি অভিযোগ আনিছে কংগ্ৰেছে কংগ্ৰেছ দলে ইতিমধ্যে নিৰ্বাচন আয়োগৰ ওচৰত প্ৰধানমন্ত্ৰীয়ে নিৰ্বাচনী বিধি উলংঘাৰে অভিযোগ দাখিল কৰিছে আৰ জে ডি নেতা তেজস্বী যাদৱেও মোদীৰ ধ্যানক নিৰ্বাচনী প্ৰচাৰ বুলি অভিযোগ কৰিছে তামিলনাডু কংগ্ৰেছে মোদীৰ ধ্যানৰ প্ৰচাৰৰ বিৰুদ্ধে মাদ্ৰাজ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে আৰু মোদীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবে নিৰ্বাচন আয়োগক দাবী জনাইছে जो परमात्मक भेजे हुए है जो सामान्य व्यक्ति नहीं है उसे ध्यान करने की आवश्यकता क्या है और कंगना रनौत और संबित पात्रा भगवान को ही उसका भक्त बना दिए तो फिर ऐसे जो अब उसको जीवधारी भी नहीं बोल सकते प्राणी भी नहीं बोल सकते और वो ध्यान में लगाने की नौटंकी क्यों कर रहे हैं প্ৰশ্ন হৈছে মোদীয়ে সঁচাকৈ নিৰ্বাচনী বিধি উলংঘা কৰিছে নেকি উল্লেখযোগ্য যে জনপ্ৰতিনিধি আইন 1951ৰ 126ৰ উপধাৰা মতে চাইলেঞ্চ পিৰিয়ডত কোনো দল বা প্ৰাৰ্থীয়ে কোনো ধৰণৰ নিৰ্বাচনী প্ৰচাৰ চলাব নোৱাৰে 1 জুনত বাৰাণসীতো হ'ব ভোটদান বাৰাণসীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বৃহস্পতিবাৰে সন্ধিয়াৰে পৰা ধ্যানত বহি মৌন অৱস্থাত আছে মোদী গতিকে ই কোনো ধৰণৰ প্ৰচাৰ বুলি বিবেচিত হোৱাৰ সম্ভাৱনাই নাই গতিকে মোদীয়ে নিৰ্বাচনী বিধি উলংঘা কৰাৰ অভিযোগ কিমান দূৰ প্ৰযোজ্য হ'ব সেয়া বিচাৰ্যৰ বিষয় নিৰ্বাচন আয়োগে কংগ্ৰেছৰ অভিযোগৰ কি উত্তৰ দিয়ে সেয়াও লক্ষণীয় হ'ব নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট